জ্বলিছে অসম। ৰাজ্যৰ ভিন্ন প্ৰান্তত দল সংগঠনৰ প্ৰতিবাদ, চৰকাৰ বিৰোধী শ্লোগানে উত্তাল কৰিলে ৰাজপথ, হাতে হাতে প্লেকাৰ্ড লৈ প্ৰতিবাদ। কিন্তু বাংলাদেশীৰ পূজা মানি নলয় অসমে। ঠায়ে ঠায়ে জ্বলিল ৰাজেন গোহাঁই অৰ্ধেন্দুদেৱৰ পুতলিকা। এয়া গোলাঘাটৰ দৃশ্য। বুধবাৰে গোলাঘাটত জ্বলিল ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁই আৰু প্ৰাক্তন মন্ত্ৰী অৰ্ধেন্দুদেৱৰ প্ৰতিকৃতি। অসমীয়া জাতিৰ অস্তিত্বৰ প্ৰতি ভাবুকিস্বৰূপ নাগৰিকত্ব সংশোধনী বিধেয়কখনৰ বাদ বিবাদ চলি থকাৰ সময়তেই প্ৰাক্তন মন্ত্ৰী অৰ্ধেন্দুদেৱে যি প্ৰৰোচনামূলক মন্তব্য কৰিছিল তাৰ বিৰুদ্ধে এই প্ৰতিবাদ সাব্যস্ত হৈছে। কেৱল সেয়ে নহয়, ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁই কৰা মন্তব্যৰ বিৰুদ্ধেও শিৱসাগৰতো আহোম জাতীয় গণমঞ্চই সাব্যস্ত কৰিলে বৃহৎ প্ৰতিবাদ। টায়াৰ জ্বলাই প্ৰতিকৃতি দাহ কৰি এই প্ৰতিবাদ সাব্যস্ত কৰিলে। তেজপুৰতো দেখা গ'ল বিভিন্ন দল সংগঠনৰ প্ৰতিবাদী কাৰ্যসূচী। মোদী নেতৃত্বাধীন ভাৰত চৰকাৰখনে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰৰ বিৰুদ্ধে গৈ এখন আইন প্ৰণয়ন কৰিব লৈছে। নাগৰিকত্ব বিধেয়ক, সংশোধনী বিধেয়ক 2016খন তেওঁলোকে আইনত পৰিণত কৰি ভাৰতবৰ্ষৰ জনগণৰ স্বাৰ্থ তেওঁলোকে বিঘ্নিত কৰিব বিচাৰিছে, আৰু বিশেষকৈ ভাৰতবৰ্ষৰ চৰকাৰে অসমৰ ৰাইজৰ স্বাৰ্থৰ বিপক্ষে গৈ অসমত 1.5 কোটি বিদেশী জ্ঞাত সংস্থাপন কৰিব বিচাৰিছে। অতি তাৎপৰ্যপূৰ্ণ আৰু দুৰ্ভাগ্যজনক কথা, কেন্দ্ৰীয় চৰকাৰখনে ধৰ্মীয় মেৰুকৰণ কৰি, ধৰ্মীয় বিভাজন কৰি কোটি কোটি হিন্দু বাংলাদেশীক অসমত সংস্থাপন কৰি অসমৰ খিলঞ্জীয়া জনগোষ্ঠী থলুৱা ৰাইজৰ অস্তিত্ব বিপন্ন কৰিব বিচাৰিছে। নাগৰিকত্ব আইন বাতিলৰ দাবীত এইদৰে চলিছে সমগ্ৰ ৰাজ্য। গোৱালপাৰাতো বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিলে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী। চহৰখনৰ নয়াপাৰাত গৰিয়ামৰিয়া দেখি জাতীয় পৰিষদৰ শতাধিক লোকে চৰকাৰ বিৰোধী শ্লোগানে উদ্ধাৰ কৰি তুলিলে। হাতে হাতে প্লেকাৰ্ড লৈ নাগৰিকত্ব আইন বাতিল কৰক, কেন্দ্ৰীয় চৰকাৰ হাই হাই, অসম চৰকাৰ মুৰ্দাবাদ আদি ধ্বনিৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ প্ৰতিকৃতি দাহ কাৰ্যসূচীৰ হাতত তলে এই প্ৰতিবাদকাৰীসকলে। নাগৰিকত্ব আইন বাতিল নকৰিলে পৰিস্থিতি অধিক জংগী হোৱাৰো হুংকাৰ দিলে সংগঠনকেইটাই। গোৱালপাৰা জিলা সমিতিয়ে কেন্দ্ৰীয় চৰকাৰে যোনখন এখন বিল আনিব বিচাৰিছে, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল 2016, এইখনক আমি প্ৰতিকৃতি আজি আমি দাহ কৰিলোঁ। ইফালে অসম অৰুণাচল সীমান্তৱৰ্তী তিনিচুকীয়া জিলাৰ পাটকাইটো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে টিৰাপ জাগুন আঞ্চলিক সমিতিৰ উদ্যোগত পুৰুষ মহিলাই আদি কৰি ছাত্ৰ ছাত্ৰী জ্যেষ্ঠ নাগৰিকৰ সহযোগত নাগৰিকত্ব সংশোধনী আইন 2016 বাতিলৰ দাবীত এই প্ৰতিবাদ সাব্যস্ত কৰিলে। মাজুলীতো দেখা গ'ল একেই পৰিৱেশ। মুখ্যমন্ত্ৰীৰ সমষ্টিত কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই আৰু অৰ্ধেন্দুদেৱৰ পুতলিকা দাহ। ৰাজেন গোহাঁই আৰু অৰ্ধেন্দুদেৱৰ সাম্প্ৰদায়িক মন্তব্যক লৈ এইদৰে মাজুলীত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে। ACYCPয়ে মাজুলীৰ কমলাবাৰীত ৰূপায়ণ কৰে এই প্ৰতিবাদী কাৰ্যসূচী।
অর্ধে দূরের উত্তরিকা। আজি আমার অসমৰ বিভিন্ন দল সংগঠনের ডিমান্ড আছিল যে অসমত এখন শুদ্ধ নাগরিকপঞ্জী প্রস্তুত করব লাগে। আমার দল সংগঠনের নীতি নির্দেশনা মতে এখন নাগরিকপঞ্জী প্রস্তুত করবলে ওলাইছে, কিন্তু আমি এটা দেখা পোৱা গৈছে যে রাজেন গোহাই অর্ধেন্দু দে নিচিনা কিছুমান আমার বিজেপি নেতায় আমার অসমত হিন্দু বাংলাদেশী স্থাপনের একটা ষড়যন্ত্র করেছে। আজি বিভিন্ন ধরনের টুলুঙা মন্তব্য দিছে। আমি অসমীয়া জাতি হিসাবে এটা কথা সকিয়ে দিব বিচাৰিছো যে তেওঁলোক বদল, তেওঁলোকে অসমলৈ পুনৰ মান আনিব বিচাৰিছে। অসমীয়াৰ গাত এতিয়াও লাচিতৰ তেজ আছে, আমাৰ শৰীৰত এক বিন্দু তেজ থকালৈকে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই মঞ্চৰ পৰা কৈছো যে কোনো কাৰণত আমাৰ ইয়াত হিন্দু বাংলাদেশীক স্থাপন হবলৈ দিয়া নহব। লক্ষিমপুরত যুব ছাত্র পরিষদে জেলা উপায়ুক্তর কার্যালয়ের সম্মুখে এই প্রতিবাদ সাব্যস্ত করলে। 855 গৰাকী শহীদর কেঁচা তেজেরে চুক্তি রূপায়ণ করা, আজি চুক্তিক অবমাননা করবলা কেন্দ্রীয় সরকারের এনে হঠকারী সিদ্ধান্তর বিরুদ্ধে সদু গড়িয়ামূরা দিঘি জাতীয় পরিষদে আজি রাজ্যজুড়ি নাগরিকত্ব আইন সংশোধনী বিধেয়ক 2016 দাহ করা হয়েছে। আর আজি আমি এইটো স্পষ্ট করে দিব ওলাইছো যে গড়িয়ামূরা দিঘি জাতীয় পরিষদে ক্লান্ত না থাকে, ইয়া আরম্ভণি করছো, আর প্রয়োজন বোধে গড়িয়ামূরা দিঘি জাতীয় পরিষদের প্রতিজন কর্মকর্তায় তেজ দিবলে বাধ্য হব। গড়িয়ামূরিয়া দেখি জাতীয় পরিষদে বরপেটাত বিধেয়কের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করলে। ধেমাজিতো জ্বলিল সাংসদ রাজেন গোহাই আর অর্ধেন্দুদের প্রতিকৃতি। ইফালে ডিব্রুগড়ত নাগরিকত্ব সংশোধনী বিধেয়ক 2016 বিরোধিতা করে রাজপথত জ্বলালে বিধেয়ক। অসম সাহিত্য সভা, অসম গণ পরিষদকে ধরে বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনে জেলা উপায়ুক্ত কার্যালয়ত এই প্রতিবাদী কার্যসূচী রূপায়ণ করলে।